Hello guys, welcome back to Rupam Blog. Aji apnaloko khube dhuniya eta parcel khuli dekhom apnaloko aru parcel tu ki ahise eta noko jete unboxing korim tete apnaloke jete dekhibole pabo aru finally ahi pai goise hi hatot ase mur parcel tu aru ei parcel tu ahise jehetu amazon opra order dia hoisile aru finally ahi pai gol mur hatot aru eta etuk ma unboxing korim iar bhitorot ki ase ki nai hokolokini dekhom apnaloke video skip nokoribo hekholike sai thako jehetu puja botor aru eta ahise birate dhuniya eta parcel আৰু এটা পার্সেল আনবক্সিং কৰিবলে স্টার্ট কৰি দিও যেটো আনবক্সিং কৰিব লাগিব হেগানে স্কুটি সাবিটো লৈ লৈছো এটো এটা খুলিম আৰু ইফলে খুল খাই গৈছে পার্সেলটো ওয়াও কি আছে এক্সাইটেড মানে জে এক্সাইটেড First of all, yate ahi gose bill khon. Prathomote apnalokok dekhailisu bill tu. Thik ase. Yate bill tu 3000 something. Aro. What is this? Ki ahise ebur mane? Ebula ki mane? Oh, jitu order isilu hetu ahise baru. So finally, এইটো আপোনালোকে দেখিবলৈ পাইছে সক কি হ'ব আৰু গেছ কৰিব পাৰিবনে কোনোবাই যদি ভিডিওটো চাই থাকোতে যদি তাৰ আগতে যদি কোনোবাই গেছ কৰিছে তেনেহলে কমেন্ট কৰি জনাব পাৰে এটা এটোৰ কোনো কাম নাই ইয়াতে খালি বক্স এটো এটা গোল আৰু এটা এটো কৰিম আনবক্সিং কি আছে কওক বাৰু সো এতে বিরাতে ধুনিয়া এটা বস্তু আছে এটা আনবক্স কৰিছো এন্ড থেটেন ইয়া পৰা আহি গল আৰু এটা বক্স আৰু একদম এই হোৱাইটৰ পৰা আহি গল ব্ল্যাঙ্ক আৰু ইয়াত মোৰ ফেভৰিট বস্তু এটা আছে বাৰু একেবাৰে দেখাই দিছো বাৰু আপোনাক এন্ড থেটেন এবলে প্ৰথমতে আহি গল কাগজ এখন অ সৰি কাগজ নহয় এখন চশমা বুলি অৰ্ডাৰ কৰা নাই আগতে সানগ্লাছ নহয় তো কিন্তু কাপোরখন সানগ্লাসত থকা নিচিনাই আছে আৰু লগতে আছে বিৰাতে ধুনীয়া এখন কাৰ্ড এইয়া নিবোস এফালে দেখিছে আপোনালোকে নিবোস কোম্পানীৰ যিহেতু বিৰাতে ধুনীয়া মই এটা অৰ্ডাৰ দিছিলোঁ ৱাচ এইটো বিৰাতে ধুনীয়া এটা ঘড়ী এটা অৰ্ডাৰ আহি গ'ল আৰু ঘড়ীটো বিৰাতে ধুনীয়া দেখিবলৈ আৰু লগতে এইফালে কাৰ্ডো আছে কিবা কিবি কাৰ্ডখন পৰিলে বাৰু তলত আৰু এতিয়া আপোনালোকক ঘড়ীটো দেখাইছো ৱাও ইমান ধুনীয়া কালাৰ জাষ্ট লুকিং লাইক এ ৱাও আপোনালোকে যিটো কালাৰটো ধৰিব পাৰিছে মানে ইমানেই ধুনীয়া কালাৰটো আৰু এতিয়া মোৰ হাতত পিন্ধি দেখুৱাম কেনেকুৱা লাগে সেইটোও কৈ আছো হোৱাইটৰ লগত মানে কমিউনিকেশ্যন ধুনীয়া হ'ব হোৱাইটৰ লগত যদি মই পিন্ধো আৰু বেছি ভাল লাগিব ৱাও ইয়াৰ যোনটো বেলডাল আছে বিৰাতেই ধুনীয়া আৰু এইটো বিৰাত ভাল কোম্পানী হয় আপোনালোকে যদি লয় এমাজনৰ পৰা গৈ ল'ব পাৰিব আৰু এই ফ্লেছক ফাইনেলি ইয়াহু পিন্ধি ল'লোঁ কেনেকুৱা লাগিছে জনাব মোকতো বহুত ভাল লাগিছে ইমান ধুনীয়া এটা ঘড়ী পালোঁ আৰু কি লাগিছে নহয় জানো সো বহুত ভাল লাগিছে কালাৰে চালাৰে বিৰাতে ভাল লাগিছে আৰু মোৰ পাৰ্চেলটো আৰু ঘড়ীটো চাই আপোনালোকে কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব যদি ভাল লাগিছে তেনেহ'লে কমেণ্ট এটা কৰি দিব আৰু আপোনালোককো যদি এনেকুৱা ঘড়ী পচন্দ হৈছে তেনেহ'লে এমাজনত গৈ পেলাই আপোনালোকে এইটো কোম্পানীৰ ঘড়ী ল'ব পাৰিব 3000ৰ ভিতৰতে পাই যাব চ' মোকতো বহুত ভাল লাগিলে পচন্দ আহি গ'ল আৰু আজিলৈ ব্লগটো ইয়াতে সামৰি মাৰিম আকৌ এটা নতুন ব্লগ লৈ অতি সোনকালে আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিলৈ বাই বাই সকলোৱে ভালে থাকক